হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? আশা কৰোঁ সকলোৰে ভাল। এই চাটনিখন দেখি আপোনালোকে বুজিয়ে পাইছে যে এইখন টেঙেচি টেঙাৰ চাটনি। সঁচাকৈ চাটনিখন বহুতেই স্বাদিষ্ট আছিলে। বেংগালোৰ নিচিনা চহৰতো যে টেঙেচি টেঙা পায় মই ভবাই নাছিলোঁ। মোৰ মিনি গাৰ্ডেনখনত ধুনীয়াকৈ টেঙেচি গছখিনি গজি আছিলে। মই চাওকচোন, আপোনালোকক দেখুৱাইছোঁ, কিমান ধুনীয়াকৈ গজি আছিলে। আৰু এই টেঙেচিৰ চাটনি মই আগতেই খাইছিলোঁ, প্ৰায় স্কুলত পঢ়ি থকা সময়তে মই ইয়াৰ চাটনি খাইছিলোঁ। এতিয়া মোৰ মনত পৰিলে যে মই ইয়াৰ এখন চাটনি কৰি মই কিয়নো আপোনালোকৰ আগতো শ্বেয়াৰ কৰোঁ। সেই আগতেই খোৱা টেঙেচিৰ চাটনি মোৰ এতিয়াও তাৰ সোৱাদটো মনত আছে। সেইকাৰণেই মই আপোনালোকৰ আগত এই চাটনিখিনি লৈ আহিলোঁ বনাবলৈ বুলি। আপোনালোকেও ট্ৰাই কৰি চাবচোন, এই চাটনিখিনি বৰ ধুনীয়া লাগে, টেঙা টেঙা। এনেও টেঙা বুলি ক'লে মুখৰ পানীয়ে ওলায়, এইখিনি আৰু ভাল লাগে, ভাল লাগিব খাই। বাৰু যি কি নহওক, মই টেঙেচিখিনি উঠাই আনিলোঁ। উঠাই আনি ভালকৈ ধুলোঁ। ধুই মই তাৰ পাতবোৰ এখিলা এখিলাকৈ ধুনীয়াকৈ ধুই তাৰ কোমলীয়া আগবোৰ মই এনেকেই দি দিছোঁ। ধুনীয়াকৈ ধুই মেলি চাফা কৰি মই পাতবোৰ ছিঙি লওঁ। এতিয়া আশা কৰোঁ মোৰ এই নতুন ৰেচিপিটো আপোনালোকৰ ভাল লাগিব। তেতিয়াহ'লে লাইক আৰু কমেণ্ট কৰি দিব, ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ মই। আৰু যিসকল নতুন লোকে চাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো দবাই দিব। তেতিয়া মোৰ নতুন ভিডিঅ'ৰ ৰেচিপি আপোনালোকৰ আগলৈ পোনপ্ৰথমেই যাব। এতিয়া বলকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। মই সম্পূৰ্ণকৈ পাতখিনি ছিঙিলোঁ। ছিঙাৰ পিছত এয়া মোৰ ইমানখিনি পাত ওলালে, এখন ধুনীয়া চাটনি হ'ব এয়া। তাৰপিছতে মই এয়া মিক্সিত দিবলৈ বুলি লৈছোঁ। লগতে মান ধনিয়াৰ পাত দুখিলামান দি দিছোঁ, তাৰ চেণ্টটো ভাল লাগিব আৰু অকণমান বেছি ভালো হ'ব খাবলৈ চাটনিখন। মই গোটেইখিনি মিক্সিৰ বাতিটোত দি দিছোঁ, লগতে তিনিটা জলকীয়া দিছোঁ, নহৰু কেইফুটামান মই দি দিছোঁ, আদাও এটুকুৰি সৰু সৰুকৈ কাটি মই দি দিছোঁ, লগতে নিমখ অকণমান দিছোঁ। আৰু ইয়াত নৰসিংহ পাত মোৰ গছজোপাত প্ৰায় শেষেই হৈছে, তথাপিতো চাটনিখন ভাল হ'বৰ কাৰণে মই তাৰো পাত দুখিলামান ছিঙি আনি এই চাটনিৰ লগতে দি দিছোঁ, টেঙেচিখিনিৰ লগতে। তেতিয়া চাটনিখন আৰু ভাল লাগিব, নৰসিংহৰ চেণ্টটো আহিব। এতিয়া অকণমান পানী দি দিছোঁ। পানী দিয়াৰ পিছত মই এয়া মিক্সিত গুড়ি কৰি লৈছোঁ, পিচি লৈছোঁ। এয়া চাওকচোন কিমান ধুনীয়া হৈছে, খুব ধুনীয়াকৈ পিচ গ'ল। তাৰপিছতে এয়া চাটনিখন ইমান ধুনীয়া হৈছে। টেঙা টেঙা এই চাটনিখন খাবলৈ খুব ভালেই লাগে। তাৰপিছতে কেৰাহীখনত মই অকণমান সৰিয়হ তেল দি দিছোঁ আৰু ভালকৈ তেলকণ গৰম হোৱাৰ পিছত মই দুটামান সৰিয়হ দি দিছোঁ, বগা সৰিয়হ। এয়া চাওক, মই বগা সৰিয়হ দুটামান দি দিছোঁ। তাৰপিছতে মই এই দুটা জলকীয়া দি দিছোঁ। অকণমান মই হেতাখনে সৰিয়হকেইটা ভাঙি দিছোঁ। অকণমান হালধি দি দিছোঁ। হালধি দিয়াৰ পিছতে মই টেঙেচিখিনি, চাটনিখিনি মই ঢালি দিছোঁ। চাওক, চাটনিখিনি ধুনীয়াকৈ ঢালি দিলোঁ। তাৰপিছতে এইখিনি মই ভালকৈ গৰম কৰিম। ধুনীয়াকৈ গৰম কৰি উতলাই অকণমান ডাঠ কৰি দিছোঁ মই। এয়া চাওকচোন এনেকুৱা কৰিব লাগে, তেতিয়া খাই একদম খুব ধুনীয়া লাগে, চাটনি নিচিনা। তাৰপিছতে মই এয়া আপোনালোকৰ আগলৈ লৈ আহিলোঁ। এখন বৰ ধুনীয়া চাটনি হৈছে, বহুত দিনৰ মূৰত এখন ধুনীয়া চাটনি বনালোঁ। মাৰ হাতৰ চাটনি মই আগতে খাইছিলোঁ, এতিয়া মই নিজেই বনাইছোঁ। তাৰ সোৱাদটো এতিয়াও মোৰ মনত আছে, আপোনালোকেও ট্ৰাই কৰি চাবচোন। আশা কৰোঁ মোৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে। তেতিয়াহ'লে লাইক এটা কমেণ্ট এটা কৰিব বুলি আশা কৰিলোঁ। তেতিয়াহ'লে আজিলৈ আহোঁ আকৌ এটা নতুন ভিডিঅ'
নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে। বাই।